নমস্কাৰ মই দুলুমণি বৰ্মন আৰু এই মুহূৰ্তত লৈ আহিছো ৰাজ্যবাখিলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰকেইটা অসমৰ নাগৰিক হিচাপে আপুনি মই জনাটো অতি প্ৰয়োজনীয় এই 5 মিনিটৰ নিউজকেইটা সম্পূৰ্ণকৈ চাই থাকিব যদি এনে ধৰণৰ নিউজ আপুনি নিতেও চাব বিচাৰে তেন্তে চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব তেন্তে লৈ আহিছো আজিৰ প্ৰথমটো খবৰ আৰু আজিৰ প্ৰথমটোৱে অতি গুৰুত্বপূৰ্ণ খবৰ দেশত পুনৰ কোভিডৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে দেশৰ বিভিন্ন ৰাজ্যত কোভিডৰ সংক্ৰমণ দেখা পোৱা গৈছে কিয়নো 24 ঘণ্টাৰ ভিতৰতে 7000 লোক আক্ৰান্ত হ'ল কোভিডত পুনৰবাৰ দেশত ভয়ংকৰ ৰূপ লৈছে কোভিডে দেশৰ সকলো ৰাজ্যতে দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা আৰু যোৱা 24 ঘণ্টাত 7000 নতুন কোভিড ঘটনা পোহৰলৈ আহিছে বৰ্তমান 32498 জন লোক আক্ৰান্ত হৈছে কোভিডত আৰু যোৱা 24 ঘণ্টাৰ ভিতৰত কোভিডত মৃত্যু 8 জনকৈ লোকৰ আৰু যোৱা 24 ঘণ্টাৰ ভিতৰত কোভিডত আক্ৰান্ত 7240 জন লোক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দেশত পুনৰবাৰ কোভিডৰ ভয়ংকৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে সোমবাৰে 4518 জন লোক আক্ৰান্ত হোৱাৰ বিপৰীতে বুধবাৰে আক্ৰান্তৰ হাৰ 5333 জনলৈ বৃদ্ধি পাইছে আৰু 22 জুনৰ পৰা কোভিডৰ চতুৰ্থ লহৰ আৰম্ভ হ'ব বুলি কানপুৰ IIT-ৰ সতৰ্কবাণী আৰু ফেব্ৰুৱাৰী মাহতে দিয়া প্ৰতিবেদন সঁচা হোৱাৰ দিশে আগবাঢ়িছে তাৰ লগতে বিমান যাত্ৰীৰ বাবেও কঠোৰ নীতি নিয়ম বলবৎ কৰা হৈছে বিমান যাত্ৰীয়ে মাস্ক নিপিন্ধিলে নমাই দিয়া হ'ব বিমানৰ পৰা আৰু বিমানবন্দৰত CISF-ৰ জোৱানক কঠোৰভাৱে এই নিয়ম বলবৎ কৰাৰ নিৰ্দেশ ইয়াৰ লগতে জ্বৰ আৰু শ্বাস প্ৰশ্বাসজনিত অসুখ গুৰুত্ব সহকাৰে লোৱাৰ নিৰ্দেশ ৰাজ্য চৰকাৰসমূহক আৰু এতিয়া আহিছো পৰৱৰ্তী খবৰৰ মাজলৈ তিব্বতত গলিব ধৰিছে বৃহৎ খণ্ডৰ বৰফ এছিয়া মহাদেশলৈ আহিব পাৰে বিপদ এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ তিব্বতত গলিবলৈ ধৰিছে বৃহৎ খণ্ডৰ বৰফ আৰু বৰফ গলাৰ ফলতে এছিয়া মহাদেশলৈ আহিব পাৰে বিপদ জলস্থলৰ অন্তিম উৎপত্তি স্থলত গলিবলৈ ধৰিছে বৰফৰ খণ্ড আৰু ভয়ানকভাৱে গলিবলৈ ধৰিছে বৰফৰ বৃহৎ খণ্ড ICIMOD-ৰ এক প্ৰেছ ৰিলিজত প্ৰকাশ পাইছে এই তথ্য আৰু সীমান্তৰ সমীপত চীনৰ বন ধ্বংস কাৰ্যৰ বাবে সৃষ্টি হৈছে ভয়ানক সমস্যাৰ তিব্বতত গলিবলৈ ধৰিছে বৃহৎ খণ্ডৰ বৰফ আৰু এতিয়া আহিছো পৰৱৰ্তী বাতৰিৰ মাজলৈ বতৰ বিজ্ঞানৰ মতে আগন্তুক 3 দিন ৰাজ্যত পুনৰ প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আগন্তুক 3 দিন ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী আৰু 11 জুনলৈ অসমত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা অসমকে ধৰি উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত প্ৰবল বৃষ্টিপাত হোৱাৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ আৰু বৰষুণৰ লগতে প্ৰচণ্ড গতিত বতাহ বলাৰো সম্ভাৱনা আছে 9ৰ পৰা 11 জুনলৈ অসম মেঘালয় ত্ৰিপুৰাত হ'ব পাৰে অত্যাধিক বৰষুণ আৰু নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা অসমত সতৰ্কবাণী কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে উজনিৰ পৰা নামনিলৈ হ'ব পাৰে প্ৰবল বৰষুণ 9ৰ পৰা 12 জুনলৈ মুখলধাৰ বৰষুণৰ অৰেঞ্জ এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ 12 জুনলৈ প্ৰবল বৃষ্টিপাতৰ অৰেঞ্জ এলাৰ্ট আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট আৰু জনাইছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ 2খন ৰাজ্যত মুখলধাৰ বৰষুণৰ সতৰ্কবাণী ইয়াৰ লগতে অৰুণাচল আৰু মেঘালয়তো জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট আৰু 12 জুনলৈ প্ৰবল বৃষ্টিপাতৰ অৰেঞ্জ এলাৰ্ট এই মুহূৰ্তত ৰাজ্যবাসীলৈ এটা বেয়া খবৰ পুনৰ মাধমাৰ বৃদ্ধি হ'ব আপোনাৰ EMI এই মুহূৰ্তত ৰাজ্যবাসীলৈ এটা দুখবৰ পুনৰ ৰামটাঙোন বৃদ্ধি হ'ব আপোনাৰ EMI এতিয়াৰে পৰা ঋণৰ ধন আদায় দিবলৈ দিব লাগিব বেছিকৈ টকা আৰু RBIয়ে বৃদ্ধি কৰিলে ৰেপ ৰেট
আৰু এমাহত দুবাৰ কৈ আৰবিআইয়ে বৃদ্ধি কৰিলে ৰেপো ৰেট 0.50% লৈ বৃদ্ধি হল ৰেপো ৰেট আৰু ইয়াৰ ফলতেই বৃদ্ধি পাব আপোনালোকৰ ইএমআই আৰু ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ শশীকান্ত দাসে কৰিলে এই ঘোষণা পূৰ্বৰ 4.40%ৰ পৰা বৃদ্ধি হল ৰেপো ৰেট বৰ্ধিত ৰেপো ৰেটৰ হাৰ 4.90% আৰু দেশত মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত ল'লে আৰবিআই আৰু এই সিদ্ধান্তই প্ৰভাৱ পেলাব আপোনাৰ পকেটত আৰু এতিয়াৰে পৰা বৃদ্ধি হ'ব আপোনাৰ ইএমআই আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ গুগলৰ পৰা সাৱধান হওক গুগলত এইসমূহ বস্তু চাৰ্চ কৰিলে যাব লাগিব আপুনি জেললৈ আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ ভুলতো গুগলত চাৰ্চ নকৰিব কেইটামান বস্তু যদিহে আপুনি এইসমূহ বস্তু চাৰ্চ কৰে তেন্তে যাব লগা হ'ব পাৰে জেললৈ আৰু স্মাৰ্টফোনত যিহেতুকে গুগল হ'ল এক চাৰ্চ ইঞ্জিন আৰু যদিহে আপুনি ইয়াৰ ব্যৱহাৰ ভালকৈ নকৰে আপোনাৰ বিপদ কিন্তু নিশ্চিত আৰু একাংশ লোকে ভুলতে গুগলত কিছুমান বস্তু জোখতকৈ বেছিকৈ চাৰ্চ কৰে যাৰ ফলত ব্যক্তিজনৰ ওপৰত দেশৰ চোৰাংচোৱা এজেঞ্চিৰ চকু পৰে আৰু জোখতকৈ অধিক এনে এক্টিভিটি চাৰ্চ কৰি থাকিলে ব্যক্তিজনে ভুল নকৰিলেও সন্দেহ হয় চোৰাংচোৱাৰ আৰু কি কি চাৰ্চ কৰিলে বিপদ বাঢ়িব পাৰে আপোনাৰ মই জনাই আছোঁ বাতৰিটো মন কৰিব চাইল্ড পৰ্ণগ্ৰাফী চাৰ্চ কৰিলে আপুনি পৰিব পাৰে বিপদত আৰু চাইল্ড পৰ্ণগ্ৰাফীক লৈ সমগ্ৰ বিশ্বতে কঠোৰ নিয়ম কানুন বনোৱা হৈছে বাৰম্বাৰ চাইল্ড পৰ্ণগ্ৰাফী চাৰ্চ কৰিলে জামিনবিহীন ধাৰাত ব্যৱস্থা গ্ৰহণ হ'ব পাৰে আপোনাৰ বিৰুদ্ধে আৰু ইয়াৰ লগতে টেৰৰিজম এক্টিভিটি চাৰ্চ কৰিলে আপুনি পৰিব পাৰে বিপদত আৰু ইয়াৰ উপৰিও গুগলত কোনো ছবি বা সামগ্ৰীৰ পাইৰেটেড কণ্টেণ্ট চাৰ্চ কৰি আছে আপুনি তেন্তে পৰিব পাৰে বিপদত আৰু এইবোৰ বস্তু আপুনি ভুলতো গুগলত চাৰ্চ নকৰিব আৰু যদি আপুনি চাৰ্চ কৰে তেন্তে যাব লগা হ'ব পাৰে জেললৈ এই মুহূৰ্তত ক্ৰিকেট প্ৰেমীসকলৰ বাবে এটা ভাল খবৰ বেট নধৰাকৈ ডবল চেঞ্চুৰী এনে অভিলেখ গঢ়া বিশ্বৰ একমাত্ৰ ক্ৰিকেটাৰ হ'ল কোহলি ভাৰতৰ প্ৰাক্তন অধিনায়ক তথা তাৰকা বেটছমেন বিৰাট কোহলিৰ জনপ্ৰিয়তা কিমান জানেনে বহুদিনৰ পৰা খেলপথাৰ ফ্ৰমত নাথাকিলেও কোহলিৰ আছে অপাৰ মোহিনী শক্তি কোহলি খেলপথাৰত অভিলেখ ভংগ কৰাৰ বাবে জনাজাত এইবাৰ খেলৰ ময়দানত বেট নধৰাকৈয়ে ডাবল চেঞ্চুৰী অৰ্জন কৰিছে এইজন ক্ৰিকেটাৰে এনে সাংঘাতিক কাম কৰিব পৰা এতিয়ালৈকে বিশ্বৰ একমাত্ৰ ক্ৰিকেটাৰ হ'ল কোহলি বহুদিনৰ পৰা বেটেৰে শকত অৰ্জন কৰিব নোৱাৰিলেও কিন্তু ছ'চিয়েল মিডিয়াত তেওঁ জিলিকি উঠিছে মঙলবাৰে ছ'চিয়েল মিডিয়াত প্লেটফৰ্মত ইনষ্টাগ্ৰামত 20 কোটি ফলোৱাৰ্ছৰ সীমা অতিক্ৰম কৰা প্ৰথমজন ভাৰতীয় খেলুৱৈ হিচাপে পৰিগণিত হৈছে কোহলি।